নমস্কাৰ বন্ধুসকল স্বাগতম জানাইছো প্ৰাচীন হার্বস হেলথকেয়ার ইউটিউব চ্যানেল লৈ আজিৰ এই ভিডিওত মই লৈ আহিছো আন এটি আয়ুর্বেদিক প্ৰডাক্ট যাৰ নাম হল লিভাৰ টেবলেট লিভাৰটোৱে আমাৰ শৰীৰৰ আটাইতকৈ মূল্যৱান অংগ কিয়নো লিভাৰ যেতিয়াই আপোনাৰ সুস্থ হৈ থাকে আপোনাৰ সম্পূৰ্ণ শৰীৰ সুস্থ হৈ থাকে যেতিয়াই লিভাৰ আপোনাৰ বেয়া হয় মানে ইনফেকচন হয় বা অন্য কিছুমান সমস্যাই দেখা দিয়ে লিভাৰৰ তেতিয়াহ'লে আপোনাৰ শৰীৰত বিভিন্ন ধৰণৰ সমস্যা আহি পৰে লিভাৰ ডেমেজ হোৱাৰ লগে লগে আপোনাৰ হজম নোহোৱা হয় গেছ এণ্ড এচিডিটি হ'বলৈ ধৰে আৰু লিভাৰ যেতিয়া ডেমেজ হ'বলৈ ধৰে তেতিয়াহ'লে আপোনাৰ মুখতো কলা কলা দাগ কিছুমান পৰিবলৈ লয় শৰীৰ অৱশ হৈ পৰে আপোনাৰ শৰীৰে খাদ্যৰ পৰা যিখিনি উপাদান পাব লাগে যিখিনি খোৰাক পাব লাগে সেইখিনি খোৰাক নাপায় কিয়নো আমাৰ শৰীৰত হজমেই নহয় কিয়নো সম্পূৰ্ণ খাদ্য পাচন কৰে লিভাৰে এই লিভাৰক সুস্থ ৰখাটো আমাৰ খুবেই জৰুৰী গতিকে প্ৰাচীন হার্বস হেলথকেয়ার প্ৰাইভেট লিমিটেডে এটা আয়ুর্বেদিক প্ৰডাক্ট আয়ুর্বেদিক পদ্ধতিৰে তৈয়াৰ কৰি উলিয়াইছে যাৰ কোনো পাৰ্শ্বক্ৰিয়া নাই ইয়াক আপোনালোকৰ বাবে আগবঢ়াই দিয়া হৈছে যাৰ নাম হ'ল লিভাৰ টেবলেট ইয়াক এগিলাচ গৰম গাখীৰৰ সৈতে এটাকৈ টেবলেট প্ৰত্যেক দিনে সেৱন কৰিব লাগে ইয়াক সেৱন কৰিলে আপোনাৰ ভোক নলগা বদহজমি বা গেছ হোৱা শৰীৰ দুৰ্বল হোৱা লগতে টিছু ৰিপেয়াৰ কৰি দিয়ে ইয়াতে বহুতো গুণসম্পন্ন ঔষধি কিছুমান আছে যিখিনি বনজ সম্পদৰ সৈতে তৈয়াৰ কৰা হৈছে আয়ুৰ্বেদিক পদ্ধতি ইয়াৰ কোনো পাৰ্শ্বক্ৰিয়া নাই ইয়াক যিকোনো বয়সৰ ব্যক্তিয়ে গ্ৰহণ কৰিব পাৰে কিন্তু এটা কথা মনত ৰাখিব যিসকল মাতৃয়ে দুগ্ধপান কৰাই আছে যিসকল মহিলা গৰ্ভৱতী বা শিশুসকল তেনে চালুকীয়া শিশু তেখেতলোকক এই টেবলেটখন কৰিবলৈ দিব নালাগে ইয়াৰ বজাৰ মূল্য হ'ল 850 টকা ইয়াক প্ৰাচীন হার্বস প্ৰাইভেট লিমিটেডৰ পৰা আপুনি যদি ক্ৰয় কৰিব বিচাৰে তেনেহ'লে স্ক্ৰীণত দিয়া নম্বৰত যোগাযোগ কৰি লৈ আহিব প্ৰাচীন হার্বসৰ লিভাৰ টেবলেট আৰু এনেবোৰ ভিডিঅ' চাই যদি আপুনি ভাল পায় তেনেহ'লে কমেণ্ট কৰি আমাক জনাব আৰু এই ভিডিঅ'বোৰ সঘনাই পাবৰ বাবে বা আগতীয়াকৈ পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাবলৈ নাপাহৰিব লগতে আজিৰ ভিডিঅ'টো চাই যদি আপুনি ভাল পায় তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব ধন্যবাদ